ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পানীৰ পাইপৰ লাইন ফুটি যোৱাৰ ফলত দুগৰাকী মহিলা নিহত হৈছে বুলি জানিব পৰা গৈছে। খাৰগুলিত ভয়ংকৰ ঘটনা দৃশ্যাৱলী এবাৰ ভালদৰে চাওক। গুৱাহাটী মহানগৰীত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। মহানগৰীৰ খাৰগুলিত এই ভয়ংকৰ ঘটনা, পানীৰ প্ৰচণ্ড সোঁতে উটুৱাই লৈ গ'ল মহিলাক আৰু দুগৰাকী মহিলা নিহত হৈছে বুলি জানিব পৰা গৈছে। 20টাতকৈও অধিক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে বুলি জানিব পৰা গৈছে আৰু উক্ত স্থানত উপস্থিত আছে আমাৰ সাংবাদিক অভিজিৎ আচাৰ্য। পোনে পোনে আমি অভিজিতৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ। অভিজিৎ, পোনে পোনে আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ। অভিজিৎ, সবিশেষ জনাওক কি হৈছে তাত আৰু যি দুগৰাকী মহিলাৰ খবৰ আমি লাভ কৰিছোঁ তেওঁলোক সন্দৰ্ভত আপুনি জনাওক। নন্দা, কিছু সময় পূৰ্বে ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে। জাইকাৰ পানীৰ পাইপ ফুটি এই মুহূৰ্তত খাৰগুলিত এক ভয়ংকৰ কাণ্ড সংঘটিত হৈছে, য'ত নেকি দেখা গৈছে যে দুগৰাকী মহিলাৰ মৃত্যু হোৱাৰ খবৰ এই মুহূৰ্তত আমি লাভ কৰিছোঁ। ইয়াৰ লগতে বহু আচলতে পৰিয়ালৰ যি ঘৰ, এই ক্ষতি হোৱা পৰিলক্ষিত হৈছে। গাড়ী মটৰকে আদি কৰি সম্পূৰ্ণ একেবাৰে বিধ্বস্ত ৰূপত দেখা গৈছে খাৰগুলিত। কিছু সময় পূৰ্বে এই যি ঘটনাটো সংঘটিত হৈছে, এই ঘটনাৰ ফলত দেখা গৈছে এটা কেইবাটাও পৰিয়াল ইতিমধ্যে যথেষ্ট ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে। পোনে পোনে এই মুহূৰ্তত দেখুৱাই ল'ব খুজিছোঁ যে এই মুহূৰ্তত জাইকাৰ পানীৰ পাইপ যিটো ফুটিছিল তাৰ কাৰণে এই মুহূৰ্তত স্পষ্টকৈ দেখুৱাইছোঁ যে পানীৰ পাইপ ফুটি কি অৱস্থা এই মুহূৰ্তত। এই পোনপটীয়াকৈ দৃশ্য দেখুৱাইছোঁ যে কেইবাটাও পৰিয়ালৰ আচলতে যি বাসগৃহ এই মুহূৰ্তত ধ্বংসস্তূপত পৰিণত হোৱা দেখা পোৱা পৰিলক্ষিত হৈছে। সমান্তৰালকৈ চাওক, দুখন গাড়ী যেনে তেনে বৰ্তমান ৰখি আছে। দুখন গাড়ী ইয়াত থকা যিটো গাৰ্ড ৱাল, এই গাৰ্ড ৱালটো সম্পূৰ্ণৰূপে খহি একেবাৰে শেষ হৈ গৈছে। সমান্তৰালকৈ কেইবাটাও পৰিয়ালৰ লোক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে। যি সময়ত ঘটনাটো সংঘটিত হৈছিল সেই সময়ত ঘৰত তেওঁলোকৰ পৰিয়ালৰ সদস্য উপস্থিত আছিল। সেই সময়তে এই ঘটনাটো সংঘটিত হৈছে। ইয়াত স্পষ্টভাৱে দেখা গৈছে যে পানীৰ পাইপ ফুটি যি এক ভয়ংকৰ কাণ্ড সংঘটিত হ'ল, দুগৰাকীকৈ লোকৰ মৃত্যু হোৱাৰ খবৰ এই মুহূৰ্তত আমি লাভ কৰিছোঁ। ইয়াৰ লগতে সমান্তৰালকৈ কেইবাগৰাকী ইয়াত থকা স্থানীয় যিসকল লোক, তেওঁলোকৰ পৰিয়ালৰ মাজত ভয়ংকৰ এক ক্ষতিসাধন হোৱা ইয়াত পৰিলক্ষিত হৈছে। আৰু যিসকল যি দুগৰাকী বিশেষ ব্যক্তিৰ এই মুহূৰ্তত মৃত্যু হোৱাৰ খবৰ আমি লাভ কৰিছোঁ, তেওঁলোকৰ নাম হৈছে সুমিত্ৰা ৰাভা আৰু দৈৱকী খালৈ, দুয়োগৰাকীৰ খবৰ আমি লাভ কৰিছোঁ। কিন্তু এতিয়া এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে আমি কোনো ধৰণৰ খবৰ লাভ কৰা নাই। তেওঁলোকক ইতিমধ্যে চিকিৎসালয়লৈ লৈ যোৱা হৈছে। ঘটনাস্থলীত আৰক্ষী প্ৰশাসন আহি উপস্থিত হৈছে। ঠিক একেদৰে যিসকল আঘাতপ্ৰাপ্ত হৈছে, যিসকলৰ যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে, তেওঁলোকৰ যিকেইটা পৰিয়াল, সেই পৰিয়ালকেইটাৰ নাম মই এই মুহূৰ্তত কৈ দিব খুজিছোঁ। ৰীণা দাস, পুলক দাস, চিত্তৰঞ্জন কলিতা, সুশান্ত ভট্টাচাৰ্য, তৰুণী ডেকা, তিলক দাসকে আদি কৰি ধৰণী দাস, নিতুল দাসৰ দৰে আন বহুতো ইয়াত থকা যিসকল স্থানীয় লোক, তেওঁলোকৰ মাজত এক প্ৰকাৰৰ এই মুহূৰ্তত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। এয়া চাওক, বাইক এইদৰে পৰি ৰৈছে। জি এম চিৰ পানীৰ পাইপ ফুটি, জাইকাৰ পানীৰ পাইপ ফুটি, এইদৰে বাইক আচলতে ধ্বংসস্তূপত পৰিণত হোৱা দেখা পোৱা পৰিলক্ষিত হৈছে। এক ভয়ংকৰ বিস্ফোৰণৰ শব্দ গৈছিল, য'ত নেকি দেখা গৈছে পানীৰ পাইপ ফুটি এক ভয়ংকৰ বিস্ফোৰণ। মোৰ এতিয়া খতিত বিদেশ নয়ন বৈশ্য আছে। মই নয়নক অনুৰোধ জনাইছোঁ যে এই মুহূৰ্তত যি ঘটনা সংঘটিত হৈছে সেই স্থানলৈকে আমি যাম। ইয়াৰ পৰিয়ালৰ মাজত পৰিৱেশৰ সৃষ্টি হৈছে এই মুহূৰ্তত, তাৰ দৃশ্য মই পোনপটীয়াকৈ দেখুৱাইছোঁ। ইয়াৰ লগতে মোৰ সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্ট নয়ন বৈশ্য আছে। মই নয়নকো সমান্তৰালভাৱে অনুৰোধ জনাম, এই খাৰগুলি যি পাহাৰ, সেই পাহাৰৰ ওপৰত এই ঘটনাটো সংঘটিত হৈছে। এয়া চাওক কিদৰে এক ধ্বংসস্তূপত পৰিণত হোৱা পৰিলক্ষিত হৈছে। ইয়াত থকা স্থানীয় লোক, সেইসকল লোকে আচলতে ঘৰ নিৰ্মাণ কৰি আছিল। ইয়াৰ সমান্তৰালকৈ জাইকাৰ যি পানীৰ পাইপ, জাইকাৰ সেই পানীৰ পাইপ ফুটি এই মুহূৰ্তত ঘৰ বাৰী আচলতে তছনছ হোৱা পৰিলক্ষিত হৈছে। ঠিক একেদৰে যান বাহনসমূহ ইতিমধ্যে ভয়ংকৰ ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে। চাওক এক প্ৰকাৰৰ ক্ষতিগ্ৰস্ত হৈছে। মই নয়ন বৈশ্যক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ পাহাৰৰ ওপৰত খাৰগুলিত, এয়া খাৰগুলি পাহাৰ আৰু খাৰগুলি পাহাৰত এই মুহূৰ্তত সেই ভয়ংকৰ দৃশ্য এই মুহূৰ্তত চাওক। জহি খহি শেষ হৈ পৰিছে, গাৰ্ড ৱাল ভাঙি তছনছ হৈ পৰিছে, বাইকসমূহ এইদৰে, বাইকৰ যি আচলতে দৃশ্য সেই দৃশ্যসমূহ চাওক। যান বাহন এক প্ৰকাৰৰ ভাঙি চুৰমাৰ হৈ পৰিছে। পানীৰ পাইপ বিস্ফোৰণৰ ফলত এই এক ভয়ংকৰ কাণ্ড সংঘটিত হৈছে খাৰগুলিত। আৰু জাইকাৰ বিৰুদ্ধে পূৰ্বৰ পৰাই অভিযোগ আছিল। জাইকাৰ যি কাম, সেই জাইকাৰ কামৰ ওপৰত বিভিন্নজনে সন্দেহ প্ৰকাশ কৰিছিল, বিভিন্ন সংগঠনে সন্দেহ প্ৰকাশ কৰিছিল। অৱশেষত ঠিক একে দেখা গৈছে, জাইকাৰ যি পানীৰ পাইপ, সেই জাইকাৰ পানীৰ পাইপ ফুটি এই মুহূৰ্তত ভয়ংকৰ ঘটনা সংঘটিত হৈছে মহানগৰীৰ খাৰগুলিত। এয়া চাওক গাৰ্ড ৱালসমূহ কিদৰে খহি শেষ হৈ পৰিছে। ওপৰৰ যি মাটি, সেই ওপৰৰ মাটিসমূহ এই মুহূৰ্তত খহি তললৈকে নামি আহিছে। সেই যি এক ভয়ংকৰ দৃশ্য, সেই ভয়ংকৰ দৃশ্য মই টাইম এইটৰ জৰিয়তে মই পোনপটীয়াকৈ মই দেখুৱাব বিচাৰিছোঁ। নয়ন বৈশ্য আছে, মই নয়ন বৈশ্যক অনুৰোধ জনাইছোঁ। চাওক পাহাৰৰ ওপৰৰ যি মাটি,
সেই পাহাড়ের উপর মাটি খহি কিদরে তললৈ নামি আহিছে একেদরে ইয়াত থকা যখন স্থানীয় লোক সেয়া দুপুরিয়া ভাগর সময় আছিল যত নাকি পরিয়ালর সদস্য অকল ঘরের ভিতরতে আছিল আর সেই সময়ত যি আসলে বিস্ফোরণ ঘটনা সংঘটিত হয়েছে আর চাক এয়া তামোল গছ পর্যন্ত ভাঙি যাওয়া পরিলক্ষিত পানির যি আসলে পাইপ ফুটি যি এক ভয়ঙ্কর ঘটনা হয়েছিল আর সেই সময়ত পানির পাইপ পর্যন্ত ফাটি যাওয়া ইয়াত পরিলক্ষিত হয়েছে ইয়ার লগতে তামোল গছ গছ গছনিও পাহাড়ের উপর খহি এই মুহূর্তত পরিছে এক প্রকারের তললৈকে আর মাটি যি মাটি সেই মাটি এই মুহূর্তত খহি এক প্রকারে তললৈ নামি আহিছে খারগুলি পাহাড়ের এই দৃশ্য ইয়ার লগতে স্থানীয় লোকসকল যি কোনো মুহূর্তত এই মুহূর্তত তেওঁলোকে প্রাণর মমতাত এই স্থানের পর আঁতরি আহিছে নিজের যি ঘর নিজের সেই আপন ঘরখন চকুর সন্মুখতে জহি খহি শেষ হয়ে গেছে সেই যি দৃশ্য সেই দৃশ্য তেওঁলোকে নিজ চকুরে দেখিছে সমান্তরভাবে ইয়াত থাকা যিসকল স্থানীয় লোক সেইসকল স্থানীয় লোকও এই মুহূর্তত নিজের যিখন ঘর সেই ঘরের পর এই মুহূর্তত ওলাই আহিছে ঠিক একদরে SDRF NDRFর লগতে আরক্ষী প্রশাসনের যিসকল শীর্ষ বিষয়া তেওঁলোকত এই মুহূর্তত আহি ইয়াত উপস্থিত হয়েছে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর যে অসম্ভ্রমণ থাকার কারণে গুৱাহাটী আরক্ষীর শীর্ষ পর্যায়ের বিষয় বা প্রশাসনের শীর্ষ পর্যায়ের বিষয়াসকল তাত ব্যস্ত আছে তার কারণে সেইসকল শীর্ষ বিষয়া এই মুহূর্তত আহি উপস্থিত হব পৰা নাই কিন্তু এই মুহূর্তত দেখাইছো এয়া চাওক খারগুলি পাহাড়ের দৃশ্য আর খারগুলি পাহাড়ের উপরভাগত যে দৃশ্য সেই দৃশ্য এই মুহূর্ত ইয়ার উপরের যে দৃশ্য সেই চালে আপনাদের অনুমান পারিব যে পানির পাইপর যে বিস্ফোরণ এয়া কিমান ভয়ঙ্কর আছিল বা কিমান ভয়ানক আছিল মই নয়ন বৈশ্যক অনুরোধ জানাইছো পোনপটিয়াকৈ আমি আপোনালোকক দেখুৱাই আছো ক্ষতিগ্রস্ত হৈছে রীণা দাস পুলক দাস চিত্তরঞ্জন কলিতা সুশান্ত ভট্টাচার্য তারিণী ডেকা তিলক দাস ধরণী দাস নিতু দাস ধনেশ্বর শর্মা গোপাল দাস ভগবান রাজবংশী দণ্ডধর নাথ নৌশাদ আলী টঙ্কেশ্বর দুলু বর্মন বিপুল দাস ইসমাইল হুসেন ভাস্কর গোস্বামী দ্বিজেন দাস এই সকল লোক ক্ষতিগ্রস্ত হয়েছে প্রায় বিশজনের অধিক লোকের ঘরত দেখিলে পাওয়া গেছে এই পাইপ ফুটার ফলত ক্ষতি হওয়া আর আমি আপনার জানাই আছো দুগারী মহিলার মৃত্যু হয়েছে সুমিত্রা রাভা আর দৈবকী হালৈর ভিজুয়েল আমি আপনার দেখাই আছো আমার সাংবাদিক এই ঠাইত উপস্থিত আছে অভিজিৎ ভট্টাচার্য পোনপটিয়াভাবে আমাক তার দৃশ্য দেখাই আছে তার মাজতে আমি আপনার দেখাইছো সেই দৃশ্যটা যেটা অতি ভয়ঙ্কর আছিল পাইপ ফুটার ফলত কেন ধরনের পরিবেশের সৃষ্টি হয়েছিল এবার আপনি ভালদরে চাও অনর্গল এনেদরে পানি উলাইছিল আর সেই সময়তে দুগারী মহিলার মৃত্যু হয়েছিল আমাক অভিজিতে সেই ভিজুয়াল দেখাই আছে খারগুলির দৃশ্য দেখাই গেছে একাধিক্রমে যে কি দরে অভিজিৎ পুনৰ আপুনি জনাওক আর লগতে কোনো লোকৰ যদি মন্তব্য সংগ্রহ কৰিব পাৰে তেতিয়াহলে সংগ্রহ কৰক আৰু তেওঁলোকক সুধক তেওঁলোকে সেই সময়ত কি কৰি আছিল হঠাৎ যেতিয়া তেওঁলোকে অনুভৱ কৰিছিল যে পানীৰ পাইপ ফাটিছে বা প্ৰথম অৱস্থাত তেওঁলোকে কি বুলি ভাবিছিল আর ভয়ঙ্কর এই বিস্ফোরণ শব্দ শুনার লগেলগে ইয়াত থাকা যিসকল স্থানীয় লোক সেইসকল স্থানীয় লোক ওলাই গৈছিল এই স্থানের পর ওলাই গৈছিল নিরাপদ স্থানলৈ গতি কৰিছিল আর যার ফলত দেখা গৈছে যে আহতর যে সংখ্যা এই আহতর সংখ্যা যথেষ্ট দেখা পোৱা যায় যদিও যিসকল লোক এই বিস্ফোরণের ফলত যে পানির পাইপ ফুটি যে বিস্ফোরণের ঘটনা সংঘটিত হয়েছে তার আর এই সময়সাত যিসকল লোক স্থান ইয়াত আসলে সেইসকল লোক চাওক এইদরে কিদরে এক ভয়ঙ্কর পরিবেশের সৃষ্টি হয়েছিল যত ঘরের যে টিং সেই ঘরের টিং ইয়াত ছিঙি যাওয়া পরিলক্ষিত হয়েছে আর ইয়ার ঘরের যে আসবাবপত্র এই মুহূর্তে ধ্বংসস্তূপত পরিণত হওয়া এক প্রকার পরিলক্ষিত হয়েছে ঠিক একদরে খারগুলি পাহাড়ের উপরের ভাগের যে দৃশ্য উপরের ভাগের এই দৃশ্য এই মুহূর্তে আমি দেখাইছো ইয়ার লগতে পানির পাইপ ফুটি আসলে যি ঘটনা সংঘটিত হল এই ঘটনাক লো এই মুহূর্তত
যথেষ্ট পরিমাণ ইয়াত এক আতঙ্কময় পরিবেশ সৃষ্টি হয়েছে। ঠিক একদরে ইয়াত থাকা যখন স্থানীয় লোক সকল স্থানীয় লোকে এই মুহূর্তে নিজের ঘর এরি আন স্থানে নিরাপদ স্থানে গতি করেছে। মই এই মুহূর্তে দেখাই আছো খারগুলির পর পুনপুটিয়াকে দৃশ্য দেখাইছো ইয়ার যখন স্থানীয় লোক সকল স্থানীয় লোকের সঙ্গে মই এই মুহূর্তে এক প্রকার ভাষ্য লোবলে মই চেষ্টা করি। ঠিক একদরে ইয়াত খারগুলিত এই মুহূর্তে দেখা গেছে যে এক ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয়েছে খারগুলিত। মই ইয়ার স্থানীয় যখন লোক স্থানীয় লোকের সঙ্গে মই কথা পাতিলে চেষ্টা করি। আপনার ঘর ইয়াতে? হয়, মোর ঘর ইয়াতে, মোর ঘর উপরতে হয়। প্রথমতে ঘটনাটা হতে আমি উপরের ভূমিকম্প হওয়া বলে ভাবিছিল, পিছত ঘরের উলাওতে দেখিছো পুরা বগা, ধরব পরা নাই কি হয়েছে। প্রথমবার এনেকা একটা পরিবেশ মই দেখা পাইছো, নামি যেটা নামি আহিছো দেখিছো পানি পুরা বই গৈ আছে। নামি আইব খুঁজিছিল, তলত এগারী মানুষ ফসি আছে, ভাবি তো আমি উলিয়াই আনিম, কিন্তু আমি পানির প্রেসার উলিয়াই আনব পারা নাই। যেটা পানির প্রেসার কমিছে তেতিয়া আমি তললে নামি আহিছো আর দেখিছো মানে ঘর ভাঙি ছিঙি গোটে শেষ হয়েছে। সেইখিন সময়তে দুগারী মানুষ উলাই লৈ গৈছে, অলমোস্ট দুজনী মানুষ ঢুকাইছে। কিমান বয়স তেওঁলোকৰ? বয়স হৈছিলে এগৰাকী মানুহ আছে 60 প্লাস হ'ব আৰু এই তলত তলত থকা তলত থকা মানে 10 ঘৰ মানটো পুৰা অনিষ্ট হৈছে। একেবাৰে ৱাল ভাঙি তেওঁলোকে সোমাই আছে বহুত সময় ভিতৰত। যেতিয়া মানে পানীটো ৰখি গৈছে তেতিয়াহে আমি মানে নামি আহিছোঁ আৰু মতা মানুহে তেওঁলোকক মানে বচাইছে আৰু তাৰ পৰা। এতিয়া তেওঁ মানে হস্পিটেল গৈ নাপাওঁতে তেওঁ ঢুকাইছে। 60 বছৰ বয়স? 60 প্লাস হৈছে আৰু দুগৰাকী 60 প্লাস, এগৰাকী ঢুকাইছে এগৰাকী নাজানো তেওঁ ঠিকে আছে নে নাই একো গম পোৱা নাই এতিয়ালৈকে। পানীৰ পাইপৰ যিটো কাম সেই কাম কেতিয়া আৰম্ভ হৈছিল ইয়াত খাৰগুলিটোৰ প্ৰজেক্টৰ আপুনি গম পায়? আজি অনিষ্টখিনি আহিছে ইয়াত, ইয়াৰ স্থানীয় প্ৰতিনিধি কোনোবা আহিছে ইয়াত? চাওক জাইকাৰ যি কাম, সেই জাইকাৰ কাম আজিৰে পৰা প্ৰায় 3 বছৰৰ পূৰ্বে এই যি খাৰগুলি পাহাৰ ইয়াত আৰম্ভ হৈছিল আৰু ইয়াৰ লগতে যি কামৰ যি নিম্নমানৰ যি কাম সেই কামৰ ওপৰত ইয়াত থকা যি স্থানীয় লোক তেওঁলোকে বাৰে বাৰে অভিযোগ উত্থাপন কৰি আহিছিল, কিন্তু প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ গুৰুত্ব দিয়া হোৱা নাছিলে, যাৰ পৰিপ্ৰেক্ষিতত আজি এই কৰুণ পৰিস্থিতি তেওঁ এক সন্মুখীন হ'ব লগা হৈছে খাৰগুলিৰ কেইবাটাও পৰিয়াল। এই যি দৃশ্য, এই দৃশ্য মই এই মুহূৰ্তত দেখুৱাইছোঁ। মোৰ সৈতে সতীৰ্থ ভিডিঅ'জনী চিন্ময় আছে, নয়ন বৈশ্য আছে। মই নয়নক দেখুৱাইছোঁ যে এটা বাসগৃহ মুহূৰ্তত কিদৰে ধ্বংসস্তূপত পরিণত হওয়া পরিলক্ষিত হয়েছে। ঘরের যিসমূহ আসবার সেই ঘরের আসবার সমূহ ভাঙি এক প্রকারে তছনছ হয়ে পড়েছে। ঠিক একদরে কম সময়ের ভিতর এই যে ঘটনাটা সংঘটিত হয়েছিল এই ঘটনাটা দেখা গেছে কেবাটা পরিয়ালের মাজত ক্ষতিগ্রস্ত হয়েছে। ঘরের যিসমূহ আসবার সেই আসবার সমূহ এক প্রকার ভাঙি ইয়াত পরিলক্ষিত হয়েছে, ভাঙি তছনছ হয়ে পড়েছে। ঠিক একদরে ইয়ার ঘরের যিসমূহ খা সরঞ্জাম এইসমূহ খাম এই মুহূর্তত SDRFর জওয়ানসকল এই মুহূর্তে উপস্থিত হয়েছে খারগুলিত। ঠিক একদরে আরক্ষী প্রশাসনের লোকসকল উপস্থিত হয়েছে, কিন্তু জাইকার পানির পাইপর যে কাম সেই কাম আজি নহয় পূর্বের প্রায় অভিযোগ উত্থাপন হয়ে আহিছিল। ঠিক একদরে কোনো ধরনের গুরুত্ব নিদিয়ার কারণে আজি এই করুণ পরিণতি সংঘটিত হল নেকি? চাও কিদরে ধ্বংসস্তূপত পরিণত হয়েছে একটা বাসগৃহ, পানির পাইপ ফুটি, পানির পাইপ ফুটি যে বিস্ফোরণ, সেই বিস্ফোরণের ফলত আজি ভয়ঙ্কর ঘটনাটি সংঘটিত হবলগা হয়েছে। চাও ঘরের আসবার সময় এইদরে উলাই আনিছে নিরাপদ স্থানলে, ঘরের যে পরিয়ালক সদস্য পরিয়ালের সদস্যসকলে রওনা হয়েছে নিরাপদ স্থানলৈকে গৈছে। ঠিক একদরে ইয়ার যিসকল স্থানীয় লোক সেই স্থানীয় লোকসকলে এই মুহূর্তে আন স্থানলৈ গৈছে। ইয়ার যিসকল স্থানীয় লোক, স্থানীয় লোকের মই নয়ন বৈশ্যর সহযোগত মই ভাষ্য লোবলে মই চেষ্টা করি, কিন্তু প্রথমে ঘরের দৃশ্যটা মই দেখাই লোক খুঁজছো। কিন্তু ইয়ার পূর্বে স্থানীয় যিসকল লোক, স্থানীয় লোকের যার আসলে ঘর সমূহ ক্ষতিসাধন হওয়া পরিলক্ষিত হয়েছে, আমি তেওঁলোকৰ এই মুহূর্তে ভাষ্য লম। আপনার কিমান সময়ের ভিতর এখিনি হলে? 3:10 মানত হওয়া বলে গম পালো, দেখিছেই নহয় এতিয়া একোই নাই, ঘৰ নাই, থাকিব একো ঘৰৰ বস্তু নাই, আচবাবৰ গোটেই শেষ হৈ গ'ল, মানে সম্পূৰ্ণৰূপে ধ্বংস হৈ গ'লোঁ আমি। আৰু চাওক এইটো প্ৰাকৃতিক দুৰ্যোগ নহয়, গ্ৰামৰ বহুত ডাঙৰ জাইকাৰ, বহুত ডাঙৰ ভুল। সেইকাৰণে চৰকাৰলৈ অনুৰোধ জনাইছোঁ যাতে আমাৰ যিখিনি ক্ষতি হ'ল সেইখিনিতো আৰু তেখেতসকলে যেন আমাক ব্যৱস্থা কৰে আৰু আমাক দিয়াৰ, সেইটোৱে। নহ'লে আমি মানে কত থাকিম, কি খাম, কি করিম, একো হেয়া নাই। বহুত কষ্টরে বনাইছিল ঘরখন, ঘরের একোটা বস্তুয়ে আপনার একো এটা বস্তু গোটে নাইকিয়া হয়ে থাকিলে। পরিয়ালের সকল সদস্য আপনার নিরাপদে আছে? এটা নিরাপদ স্থানলৈ গৈছে? হয় নিরাপদে আছে, নিরাপদ স্থানলৈ গৈছে। কোনোবা ক্ষতিগ্রস্ত হয়েছে আপনার পরিয়াল, আহত হয়েছে? নাই নাই, এই হাজবেন্ডের অকমান হয়েছে আৰু এইখিনি ইমান হেয়া মেজর নহয়, কিন্তু বস্তু ঘর একো নাই আৰু সেইটোৱে। সম্পূর্ণ বিধ্বস্ত, একো নাই।
তকেয়া ঘৰৰ খা কৰঞ্জম খিনি তেওঁলোকে উলাই আনিছে ঠিক একেদৰে পৰিয়ালৰ সদস্য আহত হৈছে আঘাত প্ৰাপ্ত হৈছে পৰিয়ালৰ সদস্যসকলক চিকিৎসালয়ত লৈ যোৱা হৈছে ঠিক একেদৰে ঘৰৰ যিখন আসবাবপত্ৰ সেইখন আসবাবপত্ৰৰ মুহূৰ্তত তেওঁলোকে উলাই আনিছে ঠিক একেদৰে কেৱল এটা ঘৰেই নহয় ইয়াৰ থকা যিসমূহ বাসগৃহ কাষত থকা যিখিনি বাসগৃহ আটাইখিনি বাসগৃহ দেখা গৈছে এক প্ৰকাৰৰ ধ্বংসস্তূপত পৰিণত তামোল গছ কিদৰে আচলতে ভাঙি গৈছে তামোল গছ এয়া চাওক নয়ন বৈশ্যক দেখিবলৈ মই অনুৰোধ জনাইছোঁ যে তামোল গছ কিদৰে এক প্ৰকাৰৰ পানীৰ যি ভয়ংকৰ বিস্ফোৰণ সেই বিস্ফোৰণৰ ফলত কিদৰে ভাঙি যোৱা পৰিলক্ষিত হৈছে তামোল গছ স্থানত থকা যিসমূহ এই স্থানত থকা গাৰ্ডৱাল সেইসমূহ গাৰ্ডৱাল আচলতে ভাঙি যোৱা দৃশ্য আমি দেখা পাইছোঁ গাৰ্ডৱালসমূহ কিদৰে ভাঙি গৈছে একেদৰে ঠিক একেদৰে ঘৰৰ যিসমূহ সা সৰঞ্জাম এইসমূহ সা সৰঞ্জাম এই মুহূৰ্তত আচবাবপত্ৰ আটাইখিনি এই মুহূৰ্তত ভাঙি গৈছে ইয়াৰ স্থানীয় লোকসকল এই মুহূৰ্তত স্থানৰ পৰা ওলাই নিৰাপদ স্থানলৈ গতি কৰিছে এছ ডি আৰ এফৰ জোৱানসকল আহি উপস্থিত হৈছে আৰক্ষী প্ৰশাসনৰ বিষয়াসকল আহি উপস্থিত হৈছে দুগৰাকী লোকৰ এই মুহূৰ্তত মৃত্যু হোৱাৰ খবৰ আহিছে কিন্তু কোনো ধৰণৰ আনুষ্ঠানিক যি তথ্য চিকিৎসকৰ ফালৰ পৰা যি আনুষ্ঠানিক তথ্যৰ প্ৰয়োজন সেই তথ্য আমাৰ হাতত আহি পৰা নাই যাৰ কাৰণে আমি এই যি মৃত্যু যি খবৰ এই খবৰ আমি এই মুহূৰ্তত আনুষ্ঠানিকভাৱে আমি ক'ব খোজা নাই কিন্তু কাৰ ভুলৰ বাবে এই ঘটনাটো সংঘটিত হ'ল সেই ঘটনাটোক লৈ কিন্তু এই মুহূৰ্তত যথেষ্ট ৰহস্য হ'ব কাৰণ জাইকাৰ যি কাম সেই জাইকাৰ কামৰ ওপৰত বিভিন্নজনে বাৰে বাৰে প্ৰশ্ন উদয় কৰি আহিছে বাৰে বাৰে প্ৰশ্ন কৰি আহিছিলে কিন্তু আজি এই যি ঘটনাটো সংঘটিত হ'ল এই ঘটনাটোৰ কাৰণে আচলতে দায়ী কোন হ'ব এই বিষয়ক লৈ কিন্তু ইয়াৰ যিসকল স্থানীয় লোক তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰশ্ন কৰাটো এক প্ৰকাৰে নিশ্চিত কাৰণ নিজৰ আপোন যি ঘৰ সেই ঘৰ এক প্ৰকাৰ ধ্বংসস্তূপত পৰিণত হৈছে ঠিক একেদৰে ইয়াৰ ঘৰৰ যিসমূহ আচবাবপত্ৰ বাহন এয়া চাওক এখন ইয়ন বাহন হুণ্ডাই এখন ইয়ন বাহন সেই ইয়ন বাহনখন কিদৰে ভাঙি এক প্ৰকাৰে তছনছ হৈ পৰিছে পানীৰ যি ভয়ংকৰ বিস্ফোৰণ আছিল সেই বিস্ফোৰণৰ সময়ত এই বাহনখনৰ যি অৱস্থা সেই অৱস্থা দেখিলে আপোনালোকে নিশ্চয় কল্পনা কৰিব পাৰিব ঠিক একেদৰে ঘৰৰ আচলতে যিসমূহ আত্মীয়সকল বা ঘৰ যিসমূহ ইয়াত থকা খাৰগুলি পাহাৰৰ ওপৰত থকা যিসমূহ বাসগৃহ একেদৰে সেইসমূহ বাসগৃহ ধ্বংসস্তূপত হোৱা পৰিলক্ষিত হৈছে চাওক এক ভয়ংকৰ দৃশ্য এই মুহূৰ্তত খাৰগুলি পাহাৰত আমি কিছু আগুৱাই গৈছোঁ মুহূৰ্তে নয়ন বৈশ্য আছে মই নয়নক অনুৰোধ জনাম এগৰাকী জ্যেষ্ঠ নাগৰিকক দেখিছোঁ এতিয়া কি নাম আপোনাৰ মোৰ যি যোৱাৰ ঘৰ আমি ভাত খাই আছিলোঁ সেই সময়ত একদম আমি ধুমুহাই আহিছে নে ভূমিকম্প আহিছে একো ধৰিব পৰা নাই আৰু আধা ভাত খোৱাকৈ ওলাই আহিলোঁ আৰু ওলাই আহিব পৰা নাই তাতে ঘৰৰ ভিতৰতে ইতিমধ্যে পানীয়ে পানী পানী চিলিং টিলিং ভাঙি পৰিলে মানে কি হৈছে একো ধৰিব নোৱাৰোঁ তেনেকৈ নাতি এটা আছিল নাতিটো চাব আহিল বাহিৰত দেখিলে পানীয়ে পানী মানে দুই এক মিনিটৰ ভিতৰতে আৰু তেনেকুৱা হ'ল তাৰপিছত ল'ৰাটোৱে আমাক গৈ মোকে ককাই কক একদম টানি টানি আনিছে এইবিলাক পানী একদম ওলাই আহিব নোৱাৰোঁ ঘৰৰ ভিতৰত পানী এক কঁকালমান হৈ গ'ল তৎক্ষণাত মানে কি হৈছে একো ধৰিব পৰা নাই পানী কেৱল পানী ওপৰৰ পৰা পানী তলতো পানী এনেকৈ টানি টানি আমি গেটটোত ধৰি আছিলোঁ সেই মুহূৰ্তত গেটটোত আমি ধৰি পেলাই কোনোমতে ৰক্ষা পৰিছোঁ আৰু আমি তিনিওটা এনেকুৱা আৰু অৱস্থা মানে এনেকুৱা জীৱনত দেখা নাই পৰিয়ালৰ কোনো সদস্য আহত হৈছে নাই এই ল'ৰাটোক অলপ অলপ ক'ৰবাত ক'ৰবাত কাটা কাটি হৈছে আৰু এনেই তেনেকৈ হোৱা নাই ঘৰ একো নাই ভিতৰত একোৱেই নাই কাগজ পত্ৰ একো নাই আৰু মানে চেজ হৈ গৈছে বোকা পানী সোমাই মানে কি হৈছে আৰু মানে বেয়া লাগি যায় আৰু বেছি সময় আপোনাৰ পৰা নলওঁ আপুনি সুস্থ হৈ থাকক আৰু সুস্থ হৈ থাকক এই মুহূৰ্তত দেখুৱাইছোঁ যে খাৰগুলিৰ এই দৃশ্য আৰু এই দৃশ্য চাওঁ এখন বাইক ইয়াত দেখা পোৱা পৰিলক্ষিত হৈছে যিখন বাইকৰ যি অৱস্থা সেই অৱস্থা এক প্ৰকাৰে শেষ হৈ পৰিছে ঠিক একেদৰে ঘৰৰ যিসমূহ আচবাবপত্ৰ ঘৰৰ আচবাবপত্ৰসমূহ এই মুহূৰ্তত শেষ হৈছে চাওক এখন ৱাল যিখন দেৱাল দেখা পোৱা গৈছে যথেষ্ট ওখ এখন দেৱাল সেই দেৱালৰ যিখন আচলতে দৃশ্য এই মুহূৰ্তত দেখিলে আপোনালোকে কল্পনা কৰিব পাৰিব দেৱালৰ যিখিনি ভংসাবেগ এই মুহূৰ্তত তলত পৰি গৈ গৈছে সেই আচলতে খাৰগুলিৰ এই মুহূৰ্তত যি দৃশ্য সেই দৃশ্যসমূহ দেখিলে আপোনালোকে কল্পনা কৰিব নিশ্চয় পাৰিব যে কি এক ভয়ংকৰ পৰিৱেশ কি এক ভয়ংকৰ অৱস্থা বাইক এয়া চাওক বাইক এইদৰে পৰি ৰৈছে খাৰগুলিত একেদৰে গাৰ্ডৱাল গাৰ্ডৱালসমূহ ভাঙি এক প্ৰকাৰৰ তছনছ হৈছে ইয়াৰ যিসকল স্থানীয় লোক স্থানীয় লোকৰ সৈতে আমি আৰু কথা পাতিবলৈ এই মুহূৰ্তত চেষ্টা কৰিম কিন্তু মই নয়ন বৈশ্যক অনুৰোধ জনাইছোঁ যে খাৰগুলিৰ এই পাহাৰৰ এই ভয়ংকৰ দৃশ্য মই এই মুহূৰ্তত দেখুৱাই যাবলৈ আৰু ইয়াৰ স্থানীয় লোকসকলৰ সৈতে মই কথা পাতিম কিন্তু মই ইয়াৰ পূৰ্বে মই দৃশ্যসমূহ দেখাই গৈছোঁ একাধিক মই আপোনাৰ ঘৰ আছে ইয়াত চাওক এখন যি বাসগৃহ এই মুহূৰ্তত ধ্বংসস্তূপত পৰিণত হৈছে আমি কিছু সোমাই যাব বিচাৰিছোঁ পৰিয়ালৰ যিসকল সদস্য সেইসকল সদস্য এই মুহূৰ্তত কোনো ধৰণৰ মন্তব্য দিব বিচৰা নাই কিন্তু ঘৰৰ ভিতৰৰ ভাগৰ যি দৃশ্য চাওক এগৰাকী জ্যেষ্ঠ নাগৰিক তেওঁ নিজৰ ঘৰৰ ভিতৰতে এই মুহূৰ্তত আবদ্ধ হৈ পৰিছে ঠিক একেদৰে ঘৰৰ ভিতৰৰ ভাগত যি দৃশ্য পানীৰ বিস্ফোৰণৰ ফলত যি ঘটনা সংঘটিত হৈছে ঘৰৰ ভিতৰৰ ভাগৰ দৃশ্য চাওক এয়া মই নয়ন বৈশ্যক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ যদি কিছু তেওঁ দেখুৱাব পাৰে সম্ভৱ যদি হয় এয়া ঘৰৰ ভিতৰৰ
ভিতৰভাগৰ দৃশ্য, ঘৰৰ ভিতৰভাগৰ দৃশ্য এক প্ৰকাৰৰ তছনছ হৈ পৰিছে। কোনো ধৰণৰ ইয়াত বহু লোক মানে ঘৰৰ যিসকল লোক তেওঁলোকে আবদ্ধ হৈ পৰিছিলে কিছু সময়ৰ কাৰণে, ইয়াৰ স্থানীয় নাগৰিক স্থানীয় লোকে তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত যিকোনো মুহূৰ্ততে এই বিশেষ ঘৰখন বা তেওঁলোকৰ যিখন ঘৰ এই ঘৰখন ভাঙি যাব পাৰে। এই মুহূৰ্তত দেখুৱাইছোঁ যে কিতাপসমূহ কিদৰে পৰি ৰৈছে, একেদৰে ঘৰৰ যিসমূহ আচবাবপত্ৰসমূহ একেদৰে ইয়াত পৰি ৰৈছে। ঘৰৰ যিসকল সদস্য সেইসকল সদস্য প্ৰাণৰ মমতাত এই স্থানৰ পৰা তেওঁলোকে ওলাই আহিবলৈ সক্ষম হৈছে। আৰু খাৰগুলিৰ এই মুহূৰ্তত দৃশ্যসমূহ মই দেখুৱাইছোঁ যে কিদৰে ধ্বংসস্তূপত পৰিণত হৈছে খাৰগুলিৰ কেইবাটাও পৰিয়াল। ইয়াৰ পানীৰ পাইপ বিস্ফোৰণৰ ফলত যিটো ঘটনা আজি সংঘটিত হ'ল, ইয়াৰ কাৰণে আচলতে কোন দায়ী হ'ব, সেই দৃশ্য মই নয়ন বৈশ্যৰ সহযোগত মই দেখুৱাই গৈছোঁ। একেদৰে বাহিৰত যি পৰিৱেশ, ঘৰৰ যি কৰিডৰ, সেই কৰিডৰ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে কৰিডৰৰ কি অৱস্থা। এই মুহূৰ্তত এক প্ৰকাৰ ধ্বংসস্তূপত পৰিণত হোৱা পৰিলক্ষিত হৈছে। ঠিক একেদৰে কেইবাটাও পৰিয়াল ইতিমধ্যে আঘাতপ্ৰাপ্ত বা পৰিয়াল আহত হোৱা ইয়াত পৰিলক্ষিত হৈছে, চিকিৎসালয়লৈ লৈ যোৱা হৈছে। আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াসকল আহি উপস্থিত হৈছে। ইয়াৰ স্থানীয় লোক ইয়াত যথেষ্ট পৰিমাণে সহায় কৰা পৰিলক্ষিত হৈছে। স্থানীয় লোকে উদ্ধাৰ অভিযান তেওঁলোকে অব্যাহত ৰাখিছে। ঠিক একেদৰে চাওক এখন বিশেষ যি গাৰ্ড ৱাল, সেই গাৰ্ড ৱাল মই দেখুৱাই লৈছোঁ। এখন গাৰ্ড ৱাল, সেই গাৰ্ড ৱাল কিদৰে ভাঙি যোৱা পৰিলক্ষিত হৈছে। দেৱাল ভাঙি গৈছে, এক প্ৰকাৰে ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে। মই নয়ন বৈশ্যক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ, এখন ৱাল কিদৰে ক্ষতিগ্ৰস্ত হৈছে সেই দৃশ্য মই এই মুহূৰ্তত খাৰগুলিৰ পৰা মই পোনপটীয়াকৈ দেখুৱাইছোঁ। এখন চাওক বাইক কিদৰে পৰি লৈছে। ইয়াৰ লগতে ইয়াৰ স্থানীয় যিসকল লোক বা ইয়াত ঘৰৰ যিসকল সদস্য, সেইসকল সদস্য ঘৰৰ পৰা ওলাই নিৰাপদ স্থানলৈ তেওঁলোকে গতি কৰিছে। এই মুহূৰ্তৰ সেই দৃশ্য মই পোনপটীয়াকৈ দেখুৱাইছোঁ। আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়া আহি উপস্থিত হৈছে ঘটনাস্থলীত। কিন্তু ইয়াৰ পূৰ্বে খাৰগুলিৰ দৃশ্য পোনপটীয়াকৈ কেৱল টাইম এইটৰ জৰিয়তে মই দেখুৱাই গৈছোঁ।